মহিলা সকলৰ বাবে এটা সুখবৰ আহি গল এতৰ পৰা মহিলা সকলে লাভ কৰিব 5000 কৈ টকা প্ৰতি মাহতে লাভ কৰিব এই টকা চাকৰি নকৰা কৈ মহিলা সকলে মাহে মাহে লাভ কৰি থাকিব চৰকাৰৰ টকা মহিলা সকলে এতৰ পৰা মাহিলি পাব 5000 কৈ টকা আজি আৰম্ভনি হ'ব এই আসনৰ হয় মোদী চৰকাৰৰ দিন দয়াল অন্তদয় আসনৰ অধীনত লাভ কৰিব ধন ৰাখি আজিৰে পৰা ভার্চুয়াল মাধ্যমেৰে শুভারম্ভ হ'ব এই হেৱাৰ প্ৰধানমন্ত্রী মোদীয়ে কৰিব এই হেৱাৰ শুভারম্ভ হয় অভারড্রাফ্টৰ জৰিয়তে পাব এই সুবিধা কেৱল গাঁৱৰ মহিলাইহে পাব এই বিশেষ সুবিধা গাঁৱৰ মহিলা যদি হৈ আছে তেন্তে ভিডিঅ'টো এতিয়া এটা লাইক কৰি দিয়ক নগৰ চহৰৰ মহিলাসকলে নাপাব এই সেৱাৰ সুবিধাসমূহ ইয়াৰ দ্বাৰা লাভান্বিত হ'ব দেশৰ গাঁওসমূহৰ কোটি কোটি মহিলা পৰৱৰ্তী খবৰ আৰ্থিক সাহায্য প্ৰদান কৰিব যিসকলৰ ই শ্ৰমিক কাৰ্ড আছে ই শ্ৰমিক কাৰ্ডত পঞ্জীয়ন আৰু দুৰ্ঘটনাত মৃত্যু হোৱাৰ বাবে সেই যিসকলে যিসকল অক্ষম হ'ব তেওঁলোকক 2 লাখকৈ টকা প্ৰদান কৰিব অৰ্থাৎ যদি মৃত্যুবৰণ হয় তেনেক্ষেত্ৰত 2 লাখ টকা পাব আৰু যদি দুয়োটা চকু যদি অন্ধ হৈ যায় তেনেক্ষেত্ৰত 2 লাখ টকা পাব আৰু এটা চকু যদি অক্ষম হৈ যায় তেনেক্ষেত্ৰত 1 লাখ টকা প্ৰদান কৰিব অসম চৰকাৰে যিসকলৰ ই শ্ৰমিক কাৰ্ড আছে আৰু ই শ্ৰমিক কাৰ্ড 21ৰ পৰা 23 বৰ্ষত যিসকলে বনাই ৰাখিছে তেওঁলোকৰ কিন্তু গ্ৰহণযোগ্য হ'ব পিছত বনালে কিন্তু নহ'ব হয় আপোনাৰ যদি ই শ্ৰমিক কাৰ্ড আছে নিশ্চয় কমেণ্ট এটা কৰি জনাব পৰৱৰ্তী খবৰ স্মার্ট মিটাৰৰ বিৰুদ্ধে গৰজি উঠিছে এতিয়াৰে পৰা ৰাজ্যবাসীয়ে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ব্যাপক প্ৰতিবাদ স্মার্ট মিটাৰক লৈ ওলাই আহিছে হ হ পুৰুষ আৰু মহিলা ধুবুৰী বৈদ্যুতিক সংমণ্ডল কাৰ্যালয়ত প্ৰতিবাদ আৰম্ভ কৰিছে স্মার্ট মিটাৰৰ নামত একাংশই দালালি কৰাৰ অভিযোগ আহিছে স্মার্ট মিটাৰ উঠাই লোৱাৰ দাবী প্ৰতিবাদী জনতাৰ